জব নিউজৰ সম্পূৰ্ণ এপিসোডলৈ আপোনালোকক স্বাগতম জনাইছো য'ত আমি আলোচনা কৰো সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশনৰ বিষয়ে একেলগে বনকুলি খবৰৰ ফাৰ্স্ট নটিফিকেশন CBI ফালৰ পৰা আহিছে পোষ্টৰ নাম হৈছে এসিস্ট্যান্ট প্ৰগ্ৰামাৰ টোটাল পোষ্ট আহিছে 27টা ক্যাটেগৰি ওয়াইজ যদি আমি চাওঁ আন ৰিজাৰ্ভ আছে 8টা EWS ৰ কাৰণে আছে 4টা OBC কাৰণে আছে 9টা SC কাৰণে আছে 4টা আৰু ST কাৰণে আছে 2টা পোষ্ট বয়স আপোনালোকৰ আনৰিজাৰ্ভ আৰু EWS ৰ কাৰণে 30 OBC কাৰণে 33 আৰু SC ST কাৰণে হৈছে 35 এডুকেশনাল কোৱালিফিকেশন যদি আমি চাওঁ মাষ্টাৰ ডিগ্ৰী বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনত বা আপোনালোকে বেচৰ ডিগ্ৰী কৰা হ'ব পাৰে কম্পিউটাৰ এপ্লিকেশনত ক্ষেত্ৰত আপোনালোকৰ 2 বছৰীয়া এক্সপেৰিয়েন্স দৰকাৰ হ'ব বা ডিপ্লোমা কৰা হ'ব পাৰে ডিপাৰ্টমেন্ট অফ ইলেক্ট্ৰনিক্স এগ্ৰিগেট কম্পিউটাৰ কোৰ্সত বা আপোনালোকে PGDCA কৰা হলেও এপ্লাই কৰিব পাৰিব এই ক্ষেত্ৰত 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ইলেক্ট্ৰনিক ডেটা প্ৰসেসিং ওয়াৰ্কত এপ্লিকেশন ফিস ফিমেল SC ST PWBD কাৰণে নীল এটকাও পে কৰিব নালাগে বাকি সকলোৱে 25 টকা পে কৰিব লাগিব এপ্লিকেশন ফিস যি আপোনালোকে অনলাইন থ্ৰু পেমেন্ট কৰিব পাৰিব হাউ টু এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব UPSC অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই মন্দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 9 নৱেম্বৰৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 28 নৱেম্বৰ আগবাঢ়িছে এই সপ্তাহৰ নেক্সট নটিফিকেশনৰ ফালে NF ৰেলৱে ফালৰ পৰা এপ্ৰেন্টিছৰ নটিফিকেশন মুকলি হ'ল ইয়াতে যদি আমি চাওঁ টোটাল সিট এবাৰ আহিছে 5647টা ইয়াতে ডিভিজন ওয়াইজ দিয়া হৈ আছে আপোনালোকে ভিডিওটো পজ কৰি চাব পাৰিব ষ্টাইপেন্ড আপোনালোকৰ এজ পাৰ গভৰ্ণমেন্ট ৰুল হিচাপতে পাব বয়স আপোনালোকৰ 15 ৰ পৰা 24 ৰ ভিতৰত হ'ব লাগিব আছে এজ ৰিলেক্সেশন এজ পাৰ গভৰ্ণমেন্ট ৰুল এপ্লিকেশন ফিজ আনৰিজাৰ্ভ OBC MBC আৰু বাকি সকলোৱে পে কৰিব লাগিব 100 টকা SC ST PWBD EBC আৰু ফিমেলে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে এপ্লিকেশন ফিজ আপোনালোকে অনলাইন থ্ৰু পেমেন্ট কৰিব পাৰিব হাউ টু এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব অনলাইন এপ্লাই কৰিব পাৰিব NF ৰেলৱেৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই কৰাৰ সময়ত কি ডকুমেন্টস আপলোড কৰিব লাগিব ইয়াতে উল্লেখ কৰি দিছে আপোনালোকে ভিডিওটো পজ কৰি চাব পাৰিব যে মেট্ৰিকৰ সাৰ্টিফিকেট আৰু মাৰ্কশিট হাই সেকেন্ডাৰী সাৰ্টিফিকেট আৰু মাৰ্কশিট যদি ITI বিচাৰিছে ITI সাৰ্টিফিকেট আৰু মাৰ্কশিট কাষ্ট সাৰ্টিফিকেট EWS সাৰ্টিফিকেট EBC যদি আপোনালোকৰ সাৰ্টিফিকেট আছে সেই সাৰ্টিফিকেটটো আপলোড কৰিব লাগিব এপ্লাই ষ্টাৰ্ট হৈছে 4 নৱেম্বৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 3 ডিসেম্বৰ আগবাঢ়িছে এই সপ্তাহৰ নেক্সট নটিফিকেশনৰ ফালে আসাম লেজিসলেটিভ এছেম্বলি ফালৰ পৰা যি পোষ্ট মুকলি হৈছিল এই সপ্তাহতে লাষ্ট ডেট ইংলিছ ৰিপৰ্টাৰ টোটাল পোষ্ট আহিছিল এটা qualification bachelor degree বিচাৰিছিলে any discipline arts science commerce আপুনি যিকোনো হ'ব পাৰে ইয়াতে পাৰ্চেন্টেজ জেনাৰেল আৰু OBC MBC কাৰণে 50 SC ST P কাৰণে হৈছে 45 আৰু STH ৰ কাৰণে হৈছে 40 লগতে আপোনালোকৰ ষ্টেনোগ্ৰাফি সাৰ্টিফিকেটও থাকিব লাগিব সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট বিচাৰিছিলে কম্পিউটাৰ এপ্লিকেশনৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্টৰো সেম কোৱালিফিকেশন আপোনালোকে ভিডিওটো পজ কৰি চাই ল'ব পাৰিব ল্যাঙ্গুৱেজ ৰিপৰ্টাৰ টোটাল পোষ্ট আহিছিল এটা আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ আৰু কোৱালিফিকেশন বেচলাৰ ডিগ্ৰী এনি ডিসিপ্লিন আৰ্টস সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে পাৰ্চেন্টেজ সেম ষ্টেনোগ্ৰাফি স্পীডো বিচাৰিছে 100 ওয়াৰ্ড পাৰ মিনিট আৰু ষ্টেনোগ্ৰাফি সাৰ্টিফিকেটও থাকিব লাগিব সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ আৰু লগতে আপোনালোকে DTP কৰিব পৰা হ'ব লাগিব অসমীয়া ল্যাঙ্গুৱেজত নেক্সট LD এসিস্ট্যান্ট টোটাল পোষ্ট আহিছিল এটা আৰু কোৱালিফিকেশন বেচলাৰ ডিগ্ৰী বিচাৰিছে সেম পাৰ্চেন্টেজ সেম সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ লগতে আপোনালোকৰ ওয়াৰ্ড এক্সেল পাৱাৰ পইণ্টৰ নলেজও থাকিব লাগিব ট্ৰান্সলেটৰ টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ কোৱালিফিকেশন সেম বেচলাৰ ডিগ্ৰী বিচাৰিছে আৰ্টস সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে লগতে সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ ওয়াৰ্ড এক্সেল পাৱাৰ পইণ্ট আপোনালোকে ভালদৰে জানিব লাগিব টাইপিষ্টৰ টোটাল পোষ্ট আহিছিল 3টা ইয়াৰে আনৰিজাৰ্ভ আছে 2টা STH ৰ কাৰণে আছে এটা কোৱালিফিকেশন হাই সেকেন্ডাৰী পাছ লগতে পাৰ্চেন্টেজ বিচাৰিছে জেনাৰেলৰ কাৰণে 45 STH ৰ কাৰণে 40 সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে DTP ইংলিছ আৰু অসমীয়াত কৰিব পৰা হ'ব লাগিব টাইপিষ্ট বড়ো ল্যাঙ্গুৱেজ সেল টোটাল পোষ্ট আহিছে এটা আৰু কোৱালিফিকেশন বিচাৰিছে হাই সেকেন্ডাৰী পাছ বড়ো ল্যাঙ্গুৱেজত কৰা হ'ব লাগিব পাৰ্চেন্টেজ 40 মিনিমাম সমহিয়া ডিপ্লোমা সাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশনৰ DTP কৰিব পৰা হ'ব লাগিব বড়ো ল্যাঙ্গুৱেজত আমি অলৰেডি আলোচনা কৰিছোৱে যদি আপোনালোকে সেই ভিডিওটো চোৱা নাই চাব পাৰিব লিংক ভিডিওটোৰ ডেসক্ৰিপচনৰ লগতে ভিডিওৰ শেষতো পাব তাৰ পৰা আপোনালোকে ফলো কৰি এই ভিডিওসমূহ চাব পাৰিব সিধা আগবাঢ়িছো কেনেদৰে আপোনালোকে এপ্লাই কৰিব অনলাইন এপ্লাই কৰিব পাৰিব আসাম লেজিসলেটিভ এছেম্বলিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই কৰাৰ সময়ত আপলোড কৰিব লাগিব এজ প্ৰুফ সাৰ্টিফিকেট ইয়াৰ কাৰণে আপোনালোকে এডমিট কাৰ্ড বা মেট্ৰিকৰ পাছিং সাৰ্টিফিকেট ইউজ কৰিব পাৰে মাৰ্কশিট বা সাৰ্টিফিকেট বিচাৰিছে যি পোষ্টত আপোনালোকে এপ্লাই কৰিব সেই পোষ্টৰ কাষ্ট সাৰ্টিফিকেট NOC যদি আপোনালোকে বেলেগ ডিপাৰ্টমেন্টত কাম কৰি আছে এজন কেণ্ডিডেটে এটা পোষ্টত এপ্লাই কৰিব পাৰিব এপ্লাই ষ্টাৰ্ট হৈছে 28 অক্টোবৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 18 নৱেম্বৰ আগবাঢ়িছে এই সপ্তাহৰ নেক্সট নটিফিকেশনৰ ফালে আৰু এই সপ্তাহতে লাষ্ট ডেট গুৱাহাটী হাই কোৰ্টৰ পৰা মুকলি হোৱা আসাম জুডিচিয়েল সাৰ্ভিস গ্ৰেড 1 পোষ্টৰ টোটাল পোষ্ট আহিছিল 12টা
ইয়াতে পে স্কেল দিয়া হৈছে আমি এই নোটিফিকেশনৰ বিষয়ে অলৰেডি আলোচনা কৰিছোৱে কোৱালিফিকেশন ডিগ্ৰী বিচাৰিছে লট কৰা আৰু লগতে আপোনালোকৰ বয়স 35 ৰ পৰা 45 ৰ ভিতৰত হ'ব লাগিব আছে এজ ৰিলেক্সেশন এজ পাৰ গভৰ্নমেন্ট ৰুল আৰু লগতে এক্সপেৰিয়েন্স আপোনালোকৰ থাকিব লাগিব 7 বছৰৰ এপ্লিকেশন ফিজ SC/ST কাৰণে হৈছে 500 টকা বাকি সকলোৱে পে কৰিব লাগিব 1000 টকা PWD কেণ্ডিডেট হলে নালাগে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব এপ্লাই আপোনালোকে অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব মন দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 29 অক্টোবৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 17 নৱেম্বৰ এতিয়াও যদি এপ্লাই কৰা নাই সোনকালৰ ভিতৰত এপ্লাইটো কৰি দিয়ক আৰু পেমেন্ট কৰা লাষ্ট ডেট হৈছে 19 নৱেম্বৰ তো বন্ধুসকল আজি ভিডিওটো চাই আপোনালোকে কেনে পালে প্লিজ কমেন্টে জনাব যদি ভাল পাইছে লাইক কৰক কমেন্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেন্টত লিখিব পাৰে আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিও এতিয়ালৈকে চাব পৰা নাই নেক্সট সোমবাৰে আকৌ লগ পাম এনে ধৰণৰ লেটেষ্ট জব নোটিফিকেশনৰ সৈতে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ জয় অসম